আসসালামু আলাইকুম এভরিওয়ান। আর এয়া হয়েছে 2 নভেম্বরের ভিডিও, হয়েছে এয়া মানে মূর ঘর আসুগে। আর এইফালে আমি সকল বিয়া এখন যাব কারণে ওলাই আসো। আসলতে মানে ঘর গৈছিল বিয়ালে বলে যাব কারণে, তো আগদিন হাজবেন্ডে মোক থই আহিলেগে। তারপর এয়া সবে ভনী গুটি লগরকজনী আহিলে, মানে তাই বেস্ট ফ্রেন্ড দুজনী আহিলে, আহি ওলাই মেলি তেহতি গল, সিহঁতক ভিডিও করে নেদেখালো। পিছত আমি ওলালো। আর এইফালে এতিয়া আমি আহি বিয়া ঘর পাই গেলোহি। বিয়া আসলে গেলেকিত আর ইমান ধুনিয়াকে ডেকোরেশন করে রেখেছে, মানে ভাবিল দেখাই দিও আপনাদেরকে ভিডিও করে। তারপর এয়া বহি আসো আর এটা, আর বহুত মানুষ হয়েছিল। আর তাত যেহেতু নাকি গেলেকিত হয়েছে মোর আমির নানি ঘর, মানে মোর ভাগর নানি ভাগর মাক ঘর হয়েছে গেলেকিত। আর তার গোটেই ফেমিলিটো আছে, মানে আমি গোটেই ফেমিলিটো গেলেকিতে হয়। তো ইটু সিটু ইটু সিটু গোটেই চিনাকি মানুষ আপন মানুষখিন পায়ে থাকা হয়েছে, পায়ে থাকা হয়েছে। আর অকল নানির ফেমিলি কলেও ভুল হব, নেনার ফেমিলিও এধার তাতেই আছে গোটেই বেশিরভাগ। তো সেয়া নেনা নানি কিমানটা ডাঙর ফেমিলি হব তেনহলে গোটেই গেলেকিত ভাবক। রাজখোয়া ফেমিলি আর গান্ধী ফেমিলি বলে কলে তো বিখ্যাত। তো সেই দুটা ফেমিলিয়ে হয়েছে মোর ভাগর নেনা নানির পরিয়াল। তো সেয়া তো এতিয়া আমি এটা এনজয় করে আছো বিয়া চাই চাই। আর এইজনী হয়েছে আমার মরমর কইনাজনী। আর এইফালে ভনীহত ইয়াতে রয়ে আছে, সবই আমি ফটো মারিবলে অকন এফালে আহি গলো, ইমান মানুষ হয়েছিল তার মাজতে অকন সময় উলিয়ায়। আর এইফালে ভনীর লগর এজনী প্রিয়া আছে, তাইও বিয়া হল বারু ন কইনা আমিবিলাক। তো সেয়া এটা ধুনিয়াকে ফটো এখন মারি লম, বহুত পিছত এনেকে গোটেইখিনি লগ পাইছো তাই লগর, ভাল লাগিলে। বাৰু বিয়া বাৰু খালো, এয়া হৈছে পিছদিনা ভিডিও। মই ৰুমেদি এইফালে বেলকনিৰ ফালে আহি বহি আছিলোহি, বাহিৰত চাই আছিলো, ভাল লাগে এডোখৰত বহি। আৰু এতিয়া আহল বহল হৈ গ'ল যিহেতু নেকি ভাল লাগে। আৰু এইফালে ৱাশ্বিং চেণ্টাৰটো আছে নাই, তাতে গাড়ী চাড়ী ধুই আছে, ভাল লাগে। আৰু সেইফালে খুৰীহঁতৰ ঘৰ, সিহঁতেও তাতে কেতিয়াবা বহে, এইফালৰ পৰা দেখি পাওঁ। আৰু এতিয়া কথাটো হ'ল কি, মানে অকল বিয়া মই এখন খাবলৈহে আহিছিলোঁ, কিন্তু ইয়াত দাৱাত কেইবাটাও আছে, তিনিখনমান তিনি চাৰিখন বিয়াৰ দাৱাতেই আছে। তো মই থাকোঁতেই তিনিখন বিয়া খাইছে তেওঁলোকে। কিন্তু কথা হ'ল কি, এতিয়া যিহেতু নেকি মই বিয়া হৈ গ'লোঁ আৰু মোক দাৱাতটো দিলেহে এক্সট্ৰাকৈ হ'ব দাৱাতটো, তো মোৰ ভাগৰ দাৱাত নাই, সেইকাৰণে মই যাব নোৱাৰোঁ। কিন্তু আমিহঁত যাব লাগিব কাৰণ একেবাৰে ঘৰুৱা বিয়া হয় মানে ফেমিলি মেম্বাৰৰ। তো সিহঁতি গ'ল খালে বোলে। আৰু এয়া হৈছে পিছদিনাখনৰ ভিডিঅ'। তো মই আৰু ভনী ওলাই আহিলোঁ নাজিৰালৈ বুলি, যিহেতু নেকি ঘৰলৈ আহিলে অকণমান ওলাই অহা হয়েই। আৰু ইয়াত নতুনকৈ এখন ৰেষ্টুৰেণ্ট খুলিছিলে, তাতে সোমাওঁ বুলি ভাবিলোঁ, টেষ্ট কৰি চাওঁ। তো সোমালোঁ, ভাল লাগিলে, তাৰ ইণ্টেৰিয়ৰখিনি ভাল লাগিলে, সেইকাৰণে অকণ ফটো চটো তুলি ল'লোঁ। ললিপপ আৰু মমো এইটো খাই ভালেই লাগিব চবকে। হেই গাইজ, মই ঘৰত আছোঁ যিহেতু নেকি, আৰু এই মাত্ৰ ফুৰি চাকি আহিছোঁ মানে ঘৰৰ ওচৰৰে বৌ আৰু খুৰীহঁতৰ ঘৰত। তো বিয়াৰ পৰা বিয়াৰ পিছতে যি ফুৰিব যোৱা, তাৰপিছত এতিয়া আকৌ আজি গ'লোঁ, ইমান ভাল লাগিলে। ভাল লাগে এনেকৈ বহুত দিনৰ মূৰত ফুৰি ওচৰে পাজৰে। আৰু বিয়া হোৱাৰ পিছত প্ৰায় চাবচোন ঘৰৰ মানুহলৈ যেনেকৈ মনত পৰে, গাঁৱৰ মানুহখিনিলৈও তেনেকৈয়ে মনত পৰে, আৰু বেছি মানে মনত পৰে। আৰু বিয়াৰ আগত সেইটো বুজি পোৱা নাযায়। বাৰু এতিয়া ভাত বনাবলৈ আহিছোঁ মই, আজি এবাৰ মানে স্পেচিয়েল মোৰ হাতৰ পৰা খাম বুলি ভাবিছে। এইবোৰ আনিয়ে থৈছোঁ, এইবিলাক আনিয়ে থৈছে, ধনিয়া দি পেলাই ফুলকবি, ফুলকবি আনিলে নে ফুলকবি মাছ খাব হেনো, ফুলকবি বিলাহী দি হেনো মোৰ হাতৰ মাছ তৰকাৰী খাব আজি। তো আজি আৰামটো নহ'ব মানে, ঘৰলৈ আহিলে এনেকুৱা হয় কি অকল আৰামেই কৰি থাকিম, আৰামেই কৰি থাকিম। জানো চবৰে এনেকুৱা হয়নে, অকল মোৰে হয়, মইতো একো দেখিয়ে নাপাওঁ কামৰ ওপৰতো। কিন্তু এতিয়া ডিমাণ্ড কৰাৰ কাৰণে ফুলকবি বিলাহী মাছ তৰকাৰী বনাই খুৱাম, আৰু এতিয়া তেনেহ'লে ৰেডি হৈ যাওঁ, হাঁ পটাপট বনাওঁ। ব্লগ তেনেকৈ বহুদিন বনা হোৱাই নাই মোৰ ভাগৰ, আচলতে বনাবলৈ তেনেকৈ আজিকালি ইচ্ছাও নোযোৱা হ'ল। কিন্তু কি হয়, মন যায় বনাবলৈ তথাপিতো। আৰু বিশেষকৈ মোৰ মতে আৰু দেই, মই আচলতে আগতে কি ডায়েৰী লিখি খুব বেছি ভাল পাইছিলোঁ। মই বহুত সৰুৰ পৰাই ডায়েৰী লিখোঁ, মানে যিখিনি হ'ল আৰু দিনটোৰ সেই গোটেইখিনি কথা লিখোঁ, ভাল লগা বেয়া লগা প্ৰতিটো কথা লিখোঁ, শ্বেয়াৰ কৰোঁ। তাৰপিছত বহি একদম ভৰাই দিওঁ ডায়েৰী লিখি লিখি, কিমান যে ডায়েৰী ভৰালোঁ ঠিকনা নাই। তাৰপাছত যেতিয়া এইটো ছিষ্টেম ওলালে ব্লগ বনোৱা, তো ইয়াত লাহে
লাহেকৈ যেতিয়া মনটো দিলোঁ ডায়েৰী লিখিবলৈ বাদ দিলোঁ। তো ভাবিছোঁ কি ডায়েৰী লিখি মানে নিজৰ সময়খিনি যোনে ধৰি ৰাখিব খোজে সিহঁতে ব্লগ শ্লগ বনাই ভাল পায় নেকি মোৰ মতে, মইতো সেইকাৰণে ব্লগ বনাওঁ নিজৰ সময়খিনি ধৰি ৰাখোঁ। কিন্তু আজিকালি বহুত কমিছে বাৰু দেই, আজিকালি ইমান আৰু ইণ্টাৰেষ্ট নোযোৱা হ'ল, মন নোযোৱা হ'ল ইমানকৈ বনাই থাকিবলৈ। খুব কম বনাওঁ, খুব প্ৰায় মানে কেতিয়াবা মন গ'লে বনাওঁ আৰু। তো এনেকৈ মোৰ লগ এৰি নিদিব, আপোনালোকে মোৰ ভিডিঅ'বোৰ আকৌ চাই থাকিব দেই। এইফালে মোৰ তৰকাৰী হৈ আছিলে আৰু এইফালে ম'ম' আনিছিলোঁ, এইফালে ললিপপ আনিছিলোঁ। এইখিনি এতিয়া ভাবিলোঁ খাই লওঁ, নহ'লে এইখিনি ঠাণ্ডাও হৈ যাব, বেয়াও লাগিব পিছত খাবলৈ। সেইকাৰণে এতিয়া ভৰাই লওঁ আৰু ধুনীয়াকৈ পেটত। আৰু এইফালে এতিয়া ঘৰ আহিবলৈ সাজু হৈছোঁ, বেগ চেগ ভৰালোঁ গাড়ীত আৰু কেইটামান হাতত টোপোলা। মই গৈছিলোঁ 1 তাৰিখে ৰাতি আৰু এইফালে 6 তাৰিখে গধূলি ঘৰলৈ আহিব লৈছোঁ। আৰু কি হ'ল, আমিহঁতৰ লগতেহে যিহেতু নেকি ঘূৰি যাম ঘৰলৈ জানেই আৰু, 2-3 দিন যদি মানে কি আৰু বেছিকেইদিন থকাকৈ গ'লে তেওঁলোকৰ লগতে আহোঁ। আৰু এইবাৰ মই বেছিকৈ নাই থকা, 5 দিনহে থকা হ'ল, নহ'লে মই 10 দিনমানেই থাকোঁ প্ৰায়। কিন্তু এবাৰ বেছিদিন নেথাকিলোঁ আৰু যিহেতু নেকি আহিও থকা হয় বাৰু, হাজবেণ্ডে বুজে। আৰু আমাৰ সদস্যটো আছে যে নিজৰ মানুহজনীক সপ্তাহত এদিন হ'লেও মাক বাপেকৰ ওচৰলৈ লৈ যাবলৈ লাগে। কিন্তু মই সপ্তাহত নাহিলেও কিন্তু মন ভৰাই আহিবলৈ পায়েই থাকোঁ, সেইটো কথা বুজে হাজবেণ্ডে। তাৰ কাৰণে আল্লাহৰ ওচৰত শুকৰিয়া।